হেল্ল' গাইজ, ৱেলকাম বেক টু মাই চেনেল। বহুত দিনৰ পৰা ভিডিঅ' বনাম বনাম বুলিয়ে মানে আজিলৈকে ভিডিঅ' বনাব পৰা নাছিলোঁ। তো ফাইনেলি আজি ভিডিঅ' বনাবলৈ আৰম্ভ কৰিছোঁ। মানে মই নহয়, এনেকৈ ক'বলৈ মানে আমাৰ বৌৱে ট্ৰাই কৰি আছিলে উঠনি পৰা, ক'বই পৰা নাই ক'বই পৰা নাই। তো সেইকাৰণে প্ৰথমবাৰ মই কৈ দিছোঁ, তাৰপিছত বাকীখিনি কওঁ বুলি দিছোঁ মানে। হঁ, বাকীখিনি ৱেলকাম বেক টু মাই চেনেল কৈছাচোন। ৱেলকাম বেক টু মাই চেনেল। অঁ, পাৰিছ দেখোন। তো এতিয়া বৌৱে ক'ব হেনো। আমাৰ এতিয়া দুপৰীয়া হ'ল, ভাত বনাবলৈ হ'ল, এতিয়া শাক তুলিব লাগে, বাৰীলৈ যাওঁ। অঁ অঁ, শাক তুলগে বৌ? কত? বাপৰে, অঁ শাক ডাঙৰ হ'লেই মানে ন। এতিয়া দেখিছে নে, মই ৰোৱা শাকখিনি মানে চবেই মিলি শাক ৰুইছিলে, এতিয়া শাক ডাঙৰ হৈ গ'ল। অ বৌ, আজি কিমানখিনি শাক বনাবি? বনাম সাতটা মানুহে খাব পৰাকে। একো নহয়, তাক মাৰিব লাগিব। হেই, নেমাৰে, এনে কৈছো দেই। কাটিব দেই, বলা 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 বলা। দৰ্জাখন লক কৰি দে, লক কৰি দে বৌ। অঁ, কিন্তু এতিয়া কেমেৰামেনৰ কথা ভাবিয়ে নিচালে। ইমান শাক পালোঁ, আমাৰ মাজনী চাওক, সূতা পকাই আছে। পকাই এটালে নেকি? অঁ, এতিয়া শাকখিনি বনাব লাগিব নহয়, ইয়াতে থৈ লওঁ। চব্জিখিনি অকণমান পাছত বনাম, এতিয়া ভাত আৰু দাইল পাতিছোঁ। চ' গাইজ, এতিয়া ভাত আৰু দাইল পাতিলোঁ, আৰু এইফালে চাওক না, মানুহটোৰ লগত ভিডিঅ' কলত কথা পাতি আছোঁ। চ' গাইজ, শাকখিনি লেতেৰা থাকে ন, শাকখিনি ধুই লওঁ, তাৰপাছতহে কাটি দিব পৰা যাব ন। ফালিপিনি এটা এটাকৈ খাইছোঁ, অলপ পিছত যে চকলি আবি দেই, তেতিয়া ভালকৈ খাম। এতিয়া কি কৰিছ? লাইশাকখিনি কাটি আছোঁ। লাইশাকখিনি কাটিছ ন? মিহিমিহিকৈ কাটিলেহে ভাল লাগে, ভাজি কৰিলে। অঁ, মিহি মিহি, বা বেলেগ ডাইলগ দি আছে দেখোন। পেটল তেলে সস্তা। এতিয়া পিঁয়াজো কাটিছো, পিঁয়াজ কাটি হৈ গ'ল। হালধি দিছোঁ, এতিয়া পিঁয়াজো দিয়া হৈ গ'ল। এইবাৰ চাব দেই গাই, অকণমানি হ'ব গৈছে, অকণমানি হ'ব। চাওক গাই, এতিয়া ভাজি আছোঁ, চা এতিয়া অকণমানি হৈ থাকিলে। এতিয়া জুপি দিব লাগিব, জুপি দিওঁ এতিয়া। বন্ধুসকল, এতিয়া চব্জি সিজি গ'ল, ভাতো সিজি গ'ল, এতিয়া খাব লাগে খানাটো। ভাতটো বাঢ়িল, সিহঁতি বেছি খা না, কম খা। ফাইনেলি এতিয়া ভাতটো বাঢ়ি দিলোঁ, চবেই এতিয়া খাই আছে ভাতটো, এতিয়া ময়ো খাওঁ ভাতটো। আজি ভিডিঅ'টো ইমানেই, যদি ভাল লাগিলে কমেণ্ট কৰিব। অঁ, আৰু ফ'ল' কৰি ল'ব, ফ'ল' কৰি ল'ব, পাহৰি গৈছিলোঁ। অঁ, নতুন দেখি নেকি? অঁ, নতুন দেখি। অঁ অঁ।